হয়, আপোনালোকে জানে যে অসম আৰক্ষীয়ে প্ৰত্যেক জিলাতে যোৱাকালিৰ পৰা যি আমাৰ চাইল্ড মেৰিজ বাল্য বিবাহ যি প্ৰথা আছিলে তাত যিখিনি একিউজ যিখিনি ইনভল্ভ আছিলে চাইল্ড মেৰিজ কেচেছবিলাকত ৰিচেণ্ট কেচেছত তাত একশ্যন লোৱা হৈছে আৰু ইয়াৰ লগতে বিশ্বনাথ পুলিচ ডিষ্ট্ৰিক্টত পুলিচ ষ্টেচনসকলতো আমাৰ ছিমিলাৰ একশ্যন আমি লৈছোঁ আমি যোৱাকালি 97 কেচ ৰেজিষ্টাৰ কৰিছোঁ আৰু এতিয়ালৈকে আমি 139 মানুহ আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ তাৰ ভিতৰত চতিয়া থানাৰ 23 বিশ্বনাথ চাৰিআলি সদৰ থানাৰ 24 জিঞ্জিয়া থানাৰ 20 বিহালী থানাৰ 30 হেলেমৰ 9 আৰু গহপুৰৰ 33 এইখিনি টোটেল এৰেষ্ট হৈছে আৰু ইয়াৰ ভিতৰত কাজী দুজনো আছে বিয়া পাতি যিসকলে বিয়া পাতি দিছিলে আৰু এইসকল আমাৰ কেছত সকলো গ্ৰেপ্তাৰ হ'ব আৰু একশ্যন লোৱা হ'ব আটাইকেইজন ফ্ৰড হ'ব এইখিনি মই যিখিনি থানা এৰিয়া ক'লোঁ আপোনাক জেগা বিভিন্ন ঠাইৰ পৰা হৈছে স্কেটাৰ্ড এৰিয়া আৰু কোনো স্পেচিফিক এটা জেগা বুলি নাই য'তে আমাৰ ৰিপৰ্ট হৈছিলে চাইল্ড মেৰিজৰ সেইখিনি এৰিয়াৰ পৰা কৰা হৈছে কোনো তেনেকুৱা চেণ্টাৰ বোলা তেনেকুৱা নাই স্কেটাৰ্ড হ'ব মহিলা ইয়াত নাই মহিলা ইয়াৰ ভিতৰত নাই হয় যিসকল দৰা আছে এডাল্ট দৰা তেওঁলোকে এৰেষ্ট হৈছে আৰু যিসকল তেওঁলোকে গাৰ্জেন আছিলে এই গাৰ্জেনৰ কিছু ইয়াৰ ভিতৰত এৰেষ্টৰ ভিতৰত আছে 139 এৰেষ্ট হৈছে ৰেজিষ্টাৰ কৰা হৈছে আৰু তাৰ ওপৰত আমাৰ একশ্যন হ'ব বুলি য়েছ পক্সো এক্ট আমি ইউজ কৰিছোঁ সেইটো পক্সো এক্ট আইনখন এনেকুৱা আইন যিটো স্পেচিফিকেলি আপোনাৰ নিৰ্ভয়া ইঞ্চিডেণ্টৰ পিছত বনাইছিলে আৰু মাইনৰ যদি বেয়া কাম কৰে এই ধৰণে যিটো বিলো 18 ইয়াৰ্ছত তেতিয়া পক্সো এক্ট প্ৰযোজ্য হয় আৰু সেই হিচাপে আমি যিহেতু আমাৰ ভিক্টিম সকলো মহিলাসকল বিলো 18 ইয়াৰ্ছ গতিকে আমি পক্সো এক্ট এই কেছবিলাকত লগাইছোঁ হয় আপোনালোকে জানে যে অসম আৰক্ষীয়ে প্ৰত্যেক জিলাতে যোৱাকালিৰ পৰা যি আমাৰ চাইল্ড মেৰিজ বাল্য বিবাহ যি প্ৰথা আছিলে তাত যিখিনি একিউজ যিখিনি ইনভল্ভ আছিলে চাইল্ড মেৰিজ কেচেছবিলাকত ৰিচেণ্ট কেচেছত তাত একশ্যন লোৱা হৈছে আৰু ইয়াৰ লগতে বিশ্বনাথ পুলিচ ডিষ্ট্ৰিক্টত পুলিচ ষ্টেচনসকলতো আমাৰ ছিমিলাৰ একশ্যন আমি লৈছোঁ আমি যোৱাকালি 97 কেচ ৰেজিষ্টাৰ কৰিছোঁ আৰু এতিয়ালৈকে আমি 139 মানুহ আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ তাৰ ভিতৰত চতিয়া থানাৰ 23 বিশ্বনাথ চাৰিআলি সদৰ থানাৰ 24 জিঞ্জিয়া থানাৰ 20 বিহালী থানাৰ 30 হেলেমৰ 9 আৰু গহপুৰৰ 33 এইখিনি টোটেল এৰেষ্ট হৈছে আৰু ইয়াৰ ভিতৰত কাজী দুজনো আছে বিয়া পাতি যিসকলে বিয়া পাতি দিছিলে আৰু এইসকল আমাৰ কেছত সকলো গ্ৰেপ্তাৰ হ'ব আৰু একশ্যন লোৱা হ'ব আটাইকেইজন ফ্ৰড হ'ব এইখিনি মই যিখিনি থানা এৰিয়া ক'লোঁ আপোনাক জেগা বিভিন্ন ঠাইৰ পৰা হৈছে স্কেটাৰ্ড এৰিয়া আৰু কোনো স্পেচিফিক এটা জেগা বুলি নাই য'তে আমাৰ ৰিপৰ্ট হৈছিলে চাইল্ড মেৰিজৰ সেইখিনি এৰিয়াৰ পৰা কৰা হৈছে কোনো তেনেকুৱা চেণ্টাৰ বোলা তেনেকুৱা নাই স্কেটাৰ্ড হ'ব মহিলা ইয়াত নাই মহিলা ইয়াৰ ভিতৰত নাই হয় যিসকল দৰা আছে এডাল্ট দৰা তেওঁলোকে এৰেষ্ট হৈছে আৰু যিসকল তেওঁলোকে গাৰ্জেন আছিলে এই গাৰ্জেনৰ কিছু ইয়াৰ ভিতৰত এৰেষ্টৰ ভিতৰত আছে 139 এৰেষ্ট হৈছে ৰেজিষ্টাৰ কৰা হৈছে আৰু তাৰ ওপৰত আমাৰ একশ্যন হ'ব বুলি য়েছ পক্সো এক্ট আমি ইউজ কৰিছোঁ সেইটো পক্সো এক্ট আইনখন এনেকুৱা আইন যিটো স্পেচিফিকেলি আপোনাৰ নিৰ্ভয়া ইঞ্চিডেণ্টৰ পিছত বনাইছিলে আৰু মাইনৰ যদি বেয়া কাম কৰে এই ধৰণে যিটো বিলো 18 ইয়াৰ্ছত তেতিয়া পক্সো এক্ট প্ৰযোজ্য হয় আৰু সেই হিচাপে আমি যিহেতু আমাৰ ভিক্টিম সকলো মহিলাসকল বিলো 18 ইয়াৰ্ছ গতিকে আমি পক্সো এক্ট এই কেছবিলাকত লগাইছোঁ